শ্ৰী শ্ৰী কলিয়া আই থান আমি আহিছো তেওঁ সোমাই গৈছো আমি বছৰি ইয়ালৈ অহা হয় এয়া হৈছে আই থানৰ অতিথিশালা হয় আৰু এইফালে অতিথিশালাৰ সন্মুখত চাওঁ এইখন ফুলৰ বাগিচা কিমান ধুনীয়া লাগিছে দেখিবলৈ এই আমি পালোঁহি প্ৰথমে আমি ইয়াত ভৰি হাতবিলাক ধুই লওঁ হ'ব দে ভৰি হাত ধুই লৈকে যোৱা পাপা পাই ধুৱাই দিব যোৱা যোৱা ভৰি ধুই লাগে যোৱা ভৰি নুধোৱাকৈ যে হেৰি নমো নমো কৰিব নাপায় জানা নাই যোৱা ধুই লৈকে যা এইবিলাক চাওক দাৰিমাহ ধুনীয়াকৈ ফুলৰ বাগিচাৰে সজাই থৈছে আইতাক আমাৰ সন্মুখটো সিছে আপোনালোকে আৰু এইফালে বহিবলৈও ধুনীয়াকৈ চকী দিয়া আছে আজি সোমবাৰ কাৰণে মানুহ অলপ মানুহ মানে ভিৰ নাই নহ'লে দেওবাৰ দিনাখন অহা হ'লে ইমান ভিৰ হয় চাকি জ্বলাবলৈও দিগদাৰ হৈ যায় তো ভালেই আহিল আজি আহিলোঁ এতিয়া আমি আই থানৰ ভিতৰলৈ সোমাই যাওঁ এয়া চাওকচোন পাৰ চৰাইবিলাক ইমান ধুনীয়াকৈ আছো চাওক এইবিলাক পাৰ চৰাই দানা খাই আছে তেওঁলোক ইমান ধুনীয়া পাৰ চৰাইখিনি ভাল লাগিছোঁ দেখি চাহ পাৰ চি চা এইয়া আই থান আৰু ডিব্ৰুগড়ৰ বগীবিলৰ ওচৰতে আছে এই আই থান আপোনালোকেতো নিশ্চয় শুনিছে আৰু আহিছেও ইয়ালৈ আহা এই উই গ'ল আহা হাঁ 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 আহা গুচি আহা এইফালে মন গ'লে সোমাই যাবলা আমি থানলৈ সোমাই যাবলা আমি থানৰ ভিতৰলৈ এতিয়া সোমাই আহিলোঁ এয়া আমি চাকি ধূপকাঠি জ্বলালোঁ আৰু বেটাকো জ্বলাবলৈ দিলোঁ বেটায়ো ধূপ ঘূৰালে সকলোৱে আমি ইয়াতে সেৱা কৰিলোঁ ত' ইয়াত মানে কেৱল চাকিহে জ্বলোৱা হ'ল পাণ তামোলৰ টোপোলা কিন্তু আমি ভিতৰতে দি সেৱা কৰিলোঁ ভিতৰত জ্বলাবলৈ নাই দিয়া চাকি এইটো চাই জ্বলাবলৈ দিওঁ এইফালে চাকি জ্বলাবলৈ দিয়া হ'ল আমি চাকিও জ্বলালোঁ আৰু এইজোপা চাওকচোন কিমান ডাঙৰ ঔটেঙা গছ দেখিছে কিমান ঔটেঙাও লাগি আছে দেখিছে এইবিলাক চাব দেই দেখুৱাইছোঁ আপোনালোকে এয়া চাওক ঔটেঙা কিমান ঔটেঙা লাগি আছে এইবিলাক দেখিছে এয়া আই থানৰ সন্মুখতে এটা ঔটেঙা ভিতৰত মানে অকল টোপোলাটো দি মানে সেৱা কৰিব পাৰে আৰু বাকী চাকি আগতে ইয়াতে দিয়া হৈছিলে কিন্তু এতিয়া চাকিটো ইয়াত ভিতৰত জ্বলাবলৈ নিদিয়ে এতিয়া অকল টোপোলাহে মানে আগবঢ়াব পাৰে ইয়াত বাহিৰতহে মানে চাকি জ্বলাবলৈ ব্যৱস্থা কৰি দিছে আৰু এইফালে এইফালেও চাকি জ্বলাব পাৰে মানুহবিলাকে জ্বলাই আছে সেয়া দেখিছে এইফালে চাকি জ্বলাবলৈ ব্যৱস্থা কৰি দিয়া হৈছে আমি এতিয়া চাকি জ্বলালোঁ আৰু ভিতৰতো আমি সেৱাত কৰিম আই থানৰ কাষতে এটা শিৱ মন্দিৰো আছে আৰু আমি তাতো গৈ চাকি ধূকাঠি জ্বলাই আমি সেৱা জনালোঁ আৰু থানৰ পিছফালে এইজোপা গছতো আমি ধূপকাঠি জ্বলালোঁ এই গছজোপাত দেখিছে বিভিন্ন ধৰণৰ ধোক পেকেট বন্ধা হৈছে এয়া অগণন ভক্তই মনৰ আশা পূৰণ হ'বলৈ এই ঢোকাঠিৰ পেকেট বান্ধিছে এই ঢোকাঠি পেকেট বান্ধিলে বোলে মনৰ আশা পূৰণ হয় গতিকে আমিও বান্ধিম আমাৰ এতিয়া নমো নমো কৰি কিনে হৈ গল আৰু এতিয়া আমি কিবা এটা খামগে আমি এতিয়া কিবা এটা খামগে কাৰণ ৰাতিপুৱাৰ পৰা একো এতিয়া খোৱা নাই আৰু সৌ বা চাওক সেইখন ব্ৰহ্মপুত্ৰ নদী আই থানৰ নিচেই সন্মুখতে এই নদীখন আহি একেবাৰে ওচৰ পাইছেহি মানে নদীখন মানে খহনীয়াই খহাই খহাই মানে একেবাৰে ওচৰ পাইছেহি এতিয়া শাকৰ বাৰী যিবিলাক আছিলে সেইবিলাক শাকৰ বাৰী চব শেষ হৈ গ'ল নদীয়ে চব উটুৱাই লৈ গ'ল এয়া চাওক এইবিলাক আগতে এই য'ত পানী সোঁত আছে ইয়াত আগতে শাকৰ বাৰী আছিলে যোৱা বছৰ আহিছোঁ আমি ইয়াত শাকৰ বাৰী আছিলে এতিয়া মানে গৰা খহনী এইবছৰে মানে গৰা খহনীয়াই মানে লৈ গ'ল এইবিলাক চব এতিয়া নদী সোঁত এই যে ওলাই আছে পলসখিনি সিমানখিনি লৈকে মানে বাৰী আছিলে এতিয়া চব শেষ হৈ গ'ল এইবিলাক বগীবিল দলংখন ওলাই আছে দেখিছে এইবিলাক চাওক আমি বাৰীত সোমালো এইবিলাক বেঙেনা বাৰী দেখিছে বেঙেনাবিলাক কিমান ধুনীয়াকৈ লাগিছে এইবিলাক বেঙেনাবাৰী তাতে সুধিব লাগিছোঁ আমি কিমান দাম কিমান দামত পাওঁ সস্তাতে পাওঁ নে কি নে দামেই ল'ব নে কি এই কিমান বেঙেনা লাগিছে বাৰীবিলাক প্ৰায় নাইকিয়াই হ'ল চব গৰাখহনীয়া আহি পালেহি যে গৰাখহনীয়া চব মাৰি লৈ গ'ল বাৰীবিলাক গতিকে বাৰী নাই সেইকাৰণে অলপ শাকৰ দাম বাঢ়িছে এইবিলাক বেঙেনাবাৰী চাওক কিমান বেঙেনাবাৰী আৰু ফালে গৈ আছোঁ বোলো আগত কি আছে চাওঁগৈচোন শাক আগতে ইয়াত শাকবিলাক বহুত সস্তাত পাইছিলোঁ এতিয়াতো সস্তাত নিদিব কাৰণ এই কয় গৰাখহনীয়া তো গোটেই নদীখন এতিয়া গোটেইবিলাক শাকনি বাৰী যিমান আছিলে চব তো মাৰি লৈ গ'ল এতিয়া শাকনি বাৰী এতিয়া নাই ইয়াত যিমান আছিলে সেইকাৰণে এতিয়া চাই মানে শাকৰ এটা দাম বাঢ়িছে ইয়াত তো আমি এতিয়া সেয়া গ'লে গৈ থাকোঁ সেয়াত কবি আছে নেকি জানো চাই আহোঁগৈ বলকচোন এইবিলাক নতুনকৈ লগাইছে ফুলকবি সেয়া ফুলকবি নতুনকৈ লগাইছে অঁ ওলকবি হয় চাগে এইফালে আগত এইবিলাকো মানে এই বেঙেনা বাৰী সেইবিলাক দেখিছে এইখিনি গোটেইখিনি বেঙেনাই হয় চব বেঙেনা লগাইছে এইবিলাক অ মালিক নাই তাৰমানে মালিকৰ ঘৰ ক'ত বেংগলাই এইবিলাক চব জলকীয়া চব জলকীয়া এইবিলাক এয়া বেঙেনা ললো আমাৰ কাৰণে কোনেই চিঙি দিছে এয়া হোটেলতে ৰুটি কিনি ল'লোঁ কিনি লৈ এতিয়া ইয়াতে গছৰ তলত বহি খাবলৈ লৈছোঁ আৰু আজিলৈ ইমানেই ভিডিঅ'টি ভাল লাগিলে এটা লাইক আৰু এটা ছাবস্ক্ৰাইব কৰি দিব